নমস্কাৰ বন্ধুসকল E-Lusar ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ হাজিৰ এই ভিডিঅ'ত আলোচনা কৰিবলৈ গৈ আছোঁ বটানী অনাৰ্ছৰ ফাৰ্ষ্ট সেমিষ্টাৰৰ কোৰ 1 মাইক্ৰোবায়োলজি এণ্ড ফাইকোলজি সিলেবাছৰ সম্পৰ্কে দুআষাৰ ক'বলৈ এই সিলেবাছটোৰ ভিতৰত কি আছে তাৰ বিষয়ে আমি যদি চাওঁ প্ৰথমে ইণ্ডাষ্ট্ৰিয়েল microbial and wall by introduction to microbial wall yet ami jodi found economic important virus reference with vaccine production rule in research medicine and diagnostic as causal organism plant disease economic importance of bacteria with reference to their agriculture industry fermentation and medicine hoyto yar শিৰোনাম বা ইয়াৰ টাইটেলবোৰ চাই হয়তো গম পাইছে মানে ভাইৰাছৰ সম্পৰ্কে আমি পঢ়িব লাগিব ভাইৰাছৰ ইকোনমিক মানে বজাৰ ভিত্তি ইয়াৰ কেনেকুৱা হয় বা ইয়াৰ ভাইৰাছৰ ৰেফাৰেন্স কেনেকুৱা সেইবিলাকৰ সম্পৰ্কে আমি বেমাৰৰ প্লেন বেমাৰ মানে ভাইৰাছে কোনটো প্লেনবিলাক কেনেকুৱা বেমাৰ সৃষ্টি কৰে তাৰ সম্পৰ্কে হয়তো আমি পঢ়িব লাগিব এই 1 নম্বৰ ইউনিটত দ্য ইন্ট্ৰডাকচন টু মাইক্ৰোবিয়েল ৱৰ্ল্ডত 2 নম্বৰত আছে Bacteria. The discovery general characteristic types of archaebacteria, eubacteria, wall forms, mycoplasma and cell structure, etc. 2 নম্বৰ ইউনিটত আছে ব্যাকটেৰিয়া সেই ব্যাকটেৰিয়া কি ব্যাকটেৰিয়া কোনে আৱিষ্কাৰ কৰিছিল ব্যাকটেৰিয়া টাইপ কি ব্যাকটেৰিয়া কেনেকৈ ৰিপ্ৰডাকচন কৰে ব্যাকটেৰিয়াৰ কনসেপ্ট বা ট্ৰান্সফৰমেশন কি এইবিলাকৰ সম্পৰ্কে আমি 2 নম্বৰ ইউনিটত বা ব্যাকটেৰিয়া লেসনটোত আমি পঢ়িবলৈ পাম সেকেন্ডত আছে ভাইৰাছ অলৰেডি আমি ফাৰ্স্ট ইউনিটত ইন্ট্ৰডাকচন টু ভাইৰাছ বুলি পাইছিলোৱে এতিয়া আমি 3 নম্বৰ আছে ডিসকভাৰী ভাইৰাছ মানে ভাইৰাছ কোনে আৱিষ্কাৰ কৰিছিল আৰু 3 নম্বৰত আছে ফিজিওলজি এণ্ড বায়োলজিক্যাল ক্যাৰেক্টাৰিষ্টিক ভাইৰাছৰ বায়োলজিক্যাল ক্যাৰেক্টাৰটো কি বা ফিজিওলজিক্যাল ক্যাৰেক্টাৰটো কি বাৰীৰ বাবে ইয়াৰ ক্যাৰেক্টাৰটো কি বা বায়োলজিক্যাল ক্যাৰেক্টাৰটো কি মানে ভাইৰাছে কেনেকৈ ইনফেকচন কৰে বা ভাইৰাছে কেনেকৈ কিবা ধৰক ইয়াৰ বায়োলজিক্যাল ক্যাৰেক্টাৰসমূহ কি তাৰ বিষয়ে লিখিব লাগিব General structure with special reference virus appearance. এটা general structure with এটা virus এটা general structure মানে এটা virus আৰু appearance মাজত কি এটা structure ক'ব লাগিব ইয়াৰ DNA virus TPS RNA virus TMB replication general amount lytic etc বিষয়ে আমি 3 নম্বৰ ইউনিটত পঢ়িব লাগিব 4 নম্বৰত আছে এলগে মানে আমি গমে পাওঁ এলগে মানে আছে এলাই এটা এলাই কি বিষয় পঢ়িব লাগে ইয়াত প্ৰথমে যদি চাওঁ জেনাৰেল ক্যাৰেক্টাৰিষ্টিক ইকোলজি এণ্ড ডিস্ট্ৰিবিউশন ৰেঞ্জ অফ টেলাস অৰ্গানাইজেশ্যন সেল ষ্ট্ৰাকচাৰ কম্পোনেন্ট সেল ওয়াল পিগমেন্ট সিস্টেম ৰিজাৰ্ভ ফুড প্লেজেলা মেথড প্ৰডাকশন ক্লাসিফিকেশন ক্ৰাইটেৰিয়া প্ৰিটিছ এটসেট্ৰা আমি যদি চাওঁ এলগে কি বস্তু হয় হয়তো আমি সবে জানো পানী থকা এলাই হয়তো মাটিটো থাকিব পাৰে বা বহুত এটা মাইক্ৰোবায়োলজিটো থাকিব পাৰে মানে মাইক্ৰো এয়াৰটো থাকিব পাৰে এলগে কি এটা এলাইৰ টাইপ কি এলাইৰ ক্যাৰেক্টাৰ কি এলেক্ট্ৰা মানে এলাইৰ সেল ষ্ট্ৰাকচাৰ কেনেকুৱা বা এলাই কোনে আৱিষ্কাৰ কৰিছিল বা ক'ত পোৱা যায় হয়তো এই হেলগে ইউনিট পৰত আমি পঢ়িবলৈ পাম 5 নম্বৰত আছে চিয়ানোপাইটা ক্লোৰোপাইটা জেনোপাইটা সেৰোপাইটা ইয়াত চিয়ানোপাইটা আৰু ক্লোৰোপাইটা আৰু জেনোপাইটা হ'ল সেই চাৰিটাটো হৈছে এলাইৰ টাইপ মানে এলজেৰ টাইপ ইয়াক কোনটো ইকোলজিত পোৱা যায় ক'ত পোৱা যায় ক'ত থাকে এইবিলাকৰ সম্পৰ্কে পঢ়িব লাগিব ৰেঞ্জ অফ টেলাস ষ্ট্ৰাকচাৰ সেল ষ্ট্ৰাকচাৰ ৰিপ্ৰডাকশন মৰ্ফোলজি গ্ৰীন সাইকেল এণ্ড জেনেৰেল ক্যাৰেক্টাৰিষ্টিক মানে এলাইৰ চাৰিটা ভাগ আমি পাইছো চিয়ানোপাইটা ক্লোৰোপাইটা জেন্টোপাইটা আৰু ক্লোৰোপাইটা এটা চিয়ানোপাইটা মানে কি ক্লোৰোপাইটা মানে কি আৰু জেন্টোপাইটা মানে কি ৰেড এলাই আৰু নীলা এলাই এউজীয়া এলাইৰ বিষয়ে হয়তো ফাৰ্ষ্ট আগতে আমি শুনিছো বিজ্ঞান আকাত পঢ়িতা সো সেই সম্পৰ্কে মানে এই চিয়ানোপাইটা কি চিয়ানোপাইটা ক'ত পোৱা যায় চিয়ানোপাইটা নীলা এলাই নে ৰঙা এলাই না মুগা এলাই হয়তো সেই সম্পৰ্কে আমি 5 নম্বৰ ইউনিটটোত পঢ়িবলৈ পাম সেকেন্ডলি আছে ইয়াত পেৰিওপাইটা এণ্ড ৰডোপাইটা এই পেৰিওপাইটা ৰডোপাইটা হৈছে এলাইৰ ভাগে হয় হা ক্যাৰেক্টাৰ অফ অকাৰেন্স ৰেঞ্জ অফ অৰ্গানাইজেশ্যন ৰিপ্ৰডাকশন মৰ্ফোলজি এটসেট্ৰা আমি তাৰ বিষয়ে পঢ়িব লাগিব যদি আমি প্ৰ্যাকটিক্যালি বা ইয়াৰ প্ৰ্যাকটিক্যালত কি কৰিব লাগিব এটো চাওঁ ইয়াত লিখা আছে মাইক্ৰোবায়োলজি এণ্ড ফাইকোলজি এটা মাইক্ৰোবায়োলজি মানে কি গম পাবলৈ মাইক্ৰোবায়োলজি যি এটা ভাইৰাছ ব্যাকটেৰিয়া সম্পৰ্কে যদি অধ্যয়ন কৰে সেই অধ্যয়ন কৰা স্থায়ীকে বা অধ্যয়নক কোৱা হয় মাইক্ৰোবায়োলজি আৰু ফাইকোলজি মানে কি ষ্টাডি অফ এলগে মানে এলাইৰ বিষয়ে অধ্যয়ন কৰে তেতিয়া ইয়াক কোৱা হ'ব ফাইকোলজি
ইয়াত মাইক্ৰ'বায়'লজি যদি প্ৰেক্টিকেলি চাওঁ মানে প্ৰেক্টিকেল কৰিবলগীয়া তেতিয়া চাই ইলেক্ট্ৰন মাইক্ৰ'গ্ৰাফ মডেল ভাইৰাছ আঁকিব লাগিব বা ফটোগ্ৰাফটো দিব লাগিব 2 নম্বৰটো আছে বেক্টেৰিয়া অবজাৰ্ভ কৰিব লাগিব পাৰ্মানেণ্ট লাইটত আৰু পাইক'লজি এলাইৰ ক্ষেত্ৰত যদি চাওঁ ষ্টাডি অফ ভেজিটেশ্যন ৰিপ্ৰডাকশ্যন মানে তাৰ কাৰণে প্ৰেক্টিকেল কৰিব লাগিব এলাইবিলাক কেনেকুৱা টাইপ পোৱা যায় ভেজিটেটিভ নে ৰিপ্ৰডাক্টিভ টাইপত কেনেকুৱা হয় ইয়াৰে বলবক্স অইডোগনিয়াম কাৰা বেক্টেৰিয়া এক্টোকাৰ্পাছ ফিউকাছ আদিবোৰ কি কেনেকুৱা পৰিস্থিতিত পোৱা যায় হয়তো তাৰ সম্পৰ্কে প্ৰেক্টিকেলি আমি কৰিব লাগিব আৰু মাইক্ৰ'বায়'লজি আৰু পাইক'লজিৰ কাৰণে আমি ফাৰ্ষ্ট ছেমিষ্টাৰটোৰ ফাৰ্ষ্ট পেপাৰটোৰ কাৰণে যদি আমি চাওঁ আমি প্ৰথমে কলেজ বটানীটো আমি ল'ব পাৰোঁ এয়া লিখিছে এছ চানে ৰাইটাৰটো বা আমি ল'ব পাৰোঁ মিত্ৰছৰ ষ্টাডি ইন বটানী তাতো আমি মাইক্ৰ'বায়'লজি আৰু পাইক'লজিৰ বিষয়ে আমি পাম মানে এইটো ল'ব পাৰি আমি যদি মেটেৰিয়েল হিচাপে ইয়াৰ এইটো চিলেবাছটো চাব পাৰিব আমি ফাৰ্ষ্টত পাইছিলোঁ চিয়ানোপাইটা আৰু মাইচ'পাইটা এইবিলাকতো এইটো পাইছোঁৱেই 5 নম্বৰ ইউনিটত ক্ল'ৰপাইটা এণ্ড ক্ল'ৰপাইছে ইয়াত আমি এউজীয়া শেলাই বা নীলা শেলাই কেইটাৰ বিষয়ে পঢ়িব পাম মানে ইয়াত আছেই এই কিতাপটোত মিক্স'পাইটা বা ক্লাইড'পাইটা এইটো তাৰ বিষয়ে আমি পাম মানে পাইছোঁ ইয়াত মানে পঢ়িব পাম মানে এইটো চিলেবাছটোৰ সম্পৰ্কে আমি ইয়াত গোটেইখিনি পাম